তেজপুৰৰ বাবে আজি এটা কোলা দিন, কাৰণ পুৱতি নিশা আজি তেজপুৰৰ মিড ছাপ্লাইত সংঘটিত এটা দুৰ্ঘটনাত পাঁচজনকৈ সফল ডেকাই মৃত্যুক সাৱটি ল'বলগীয়া হৈছে। মিড ছাপ্লাইত সেই দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত এতিয়া আমি উপস্থিত আছোঁ তেজপুৰৰ কনকলতা অসামৰিক চিকিৎসালয়ত, য'ত এক শোকাকল পৰিৱেশ, ভাষাৰে বুজাব নোৱাৰা এটা পৰিৱেশ ইয়াত এতিয়া সৃষ্টি হৈছে। কাৰণ যিকেইজন যুৱকৰ মৃত্যু হ'ল, সেই যুৱককেইজনৰ আত্মীয় ইয়াত, বন্ধু বান্ধৱী ইয়াত আহি উপস্থিত হৈছেহি, কাৰণ মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহকেইটা আহি তেজপুৰৰ কনকলতা হস্পিটেলত অসামৰিক চিকিৎসালয়ত ইয়াত ৰখা হৈছে। যিকেইটা দুৰ্ঘটনাত যিকেইজন লোক, যিকেইজন যুৱক নিহত হ'ল, সেইকেইজন যুৱক আটাইকেইজনেই তেজপুৰৰ: দীপেন বৰা, আকাশদ্বীপ বৰা, বিদ্যুৎ বৰা, কেশৱ পতংগীয়া ভাইকন আৰু বিদ্যুৎ নাথ লিকু শইকীয়া, পতিয়া চুবুৰী। বিদ্যুৎ নাথ বুলি যিজন যুৱক, সেইজন যুৱকৰ ঘৰ হ'ল বেচেৰিয়াত। আকাশদ্বীপ বৰাৰ ঘৰ কাৱৈমাৰীত, আৰু এজনৰ ঘৰ বালিপুখুৰী তিনিআলিত, লগতে গটঙাৰ এজন যুৱক আছে। কেনেধৰণে এই দুৰ্ঘটনা সংঘটিত হ'ল সেয়া এতিয়াও ক'ব পৰা হোৱা নাই, কাৰণ পাঁচোজন যুৱকেই, যি পাঁচজন যুৱক সেই বাহনখনত আছিল, সেই বাহনখন দুৰ্ঘটনাত পতিত হোৱাৰ পিছত পাঁচোজন যুৱকৰ মৃত্যু হৈছে। কিন্তু বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই গাঁতত পৰি যোৱা বুলি আমি জানিব পাৰিছোঁ। ইয়াত সেই মৃত যুৱককেইজনৰ আত্মীয় আমি দেখিছোঁ। আপোনালোকে কাৰ কি হয় বাৰু? মই তাৰ বৰ্তা কওঁ, এই বিদ্যুতৰ। কিমান বয়স হৈছে? বিদ্যুতৰ বয়স 24-23 হৈছে ন, 23 হৈছে। কেনেকৈ হ'ল, কি হ'ল, কিবা গম পাইছে? সেইটো একো গম নাপাওঁ। এতিয়া আমি ৰাতিপুৱাহে গম পাইছোঁ যে এক্সিডেণ্ট হৈছে বুলি। তাৰপিছত তেওঁলোক ক'লৈ গৈছিলে সেইটো কোনো নাজানে, কিন্তু গৈছিলে ক'লৈ সেইটো নাজানাৰ কাৰণে এইটো আজি এইটো হৈছে, আৰু ঘূৰি আহোঁতে এক্সিডেণ্ট হোৱা বুলি কোৱা শুনিছোঁ। এজন যুৱকেই সৰু ল'ৰা, গোটেইকেইজনেই সৰু ল'ৰা, কিবা কৰি আছিলে নে কোনে? এওঁ আমাৰ এই যিটো ভতিজাটো, তেওঁ মানে মাকৰ লগতে বেপাৰ চেপাৰবিলাক কৰি থাকে। দেউতাকৰতো চাকৰি আছে এৰিগেশ্যনত। আপুনি? মই বৰদোৱা কওঁ। আপোনালোকে কেতিয়া গম পায় দুৰ্ঘটনাটো? ৰাতিপুৱাহে গম পাইছোঁ। ৰাতি ক'লৈ গৈছিলে গম নাপাওঁ, কাৰণ আমাৰ ঘৰ অকণমান দূৰকৈ, ওচৰা ওচৰি নহয়, গতিকে ৰাতি ক'লৈ গৈছিলে গম নাপাওঁ। এতিয়া মাকৰ মুখৰ পৰাহে শুনিছোঁ যে ৰাতি সেই তিনিআলিলৈ গৈছিলে, তিনিআলিৰ পৰা মিছন চাৰিআলিত ভাত খাই ঘৰলৈ আহিব তেনেকৈ কৈছিলে, কিন্তু ঘূৰি নাহিলে আৰু, সেইটোৱে। এয়া হৈছে তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ৰ পৰিৱেশ। আমি পৰিৱেশ যদিও অনিচ্ছাকৃতভাৱেও আমি এই পৰিৱেশ দেখুৱাব লগা হৈছে, কাৰণ এতিয়া এই পাঁচজন যি যুৱকৰ মৃত্যু হ'ল, সেই পাঁচোজন যুৱকৰ মৃতদেহ ইয়াত আনি মৰণোত্তৰ পৰীক্ষাৰ বাবে আনি ইয়াত ৰখা হৈছে। তেওঁলোকৰ আত্মীয়, তেওঁলোকৰ বন্ধু, আত্মীয় স্বজন আহি ইয়াত উপস্থিত হৈছে। এক ভাষাৰে বুজাব নোৱাৰা এটা পৰিৱেশ, কাৰণ পাঁচজনকৈ সফল ডেকা এটা দুৰ্ঘটনাত পতিত হৈছে। আৰু সেই দুৰ্ঘটনা কেনেধৰণে হ'ল বা তেওঁলোক ক'লৈ গৈছিলে, ক'ৰ পৰা আহি আছিলে, এই বিষয়ে কোনেও একো গম নাপায়, কাৰণ পাঁচোজন যুৱকেই যিহেতু দুৰ্ঘটনাত পতিত হ'ল আৰু পাঁচোজনৰে মৃত্যু হ'ল। জানিব পৰা মতে তেওঁলোকে এখন বাহন মেৰামতি কৰি তেওঁলোকে বালিপাৰাৰ পৰা তেজপুৰ দিশে আহি আছিলে, আৰু বাহনখনত হয়তো কিবা বিজুতি থাকিব পাৰে, সেয়াও নুই কৰিব নোৱাৰি, বা কিবা বিজুতি ঘটিও হয়তো সেই দুৰ্ঘটনা সংঘটিত হ'ব পাৰে। কাৰণ যিহেতু পুৱতি নিশা সেই দুৰ্ঘটনাত পতিত হোৱাৰ পিছত মৃতদেহ স্থানীয় ৰাইজে পথৰ কাষত দেখাৰ পিছতহে গম পায় যে তাত এটা দুৰ্ঘটনা সংঘটিত হৈছিলে। গতিকে সেই দুৰ্ঘটনাৰ পৰা উদ্ধাৰ কৰি, জীৱনতে উদ্ধাৰ কৰাৰ কোনো তাত সুবিধাই কোনো লোকে নাপালে, গতিকে একো ক'ব পৰা নাযায় যে কেনেধৰণে দুৰ্ঘটনাটো সংঘটিত হ'ল। গতিকে যিহেতু পাঁচোজনকৈ যুৱকৰ মৃত্যু হ'ল, গতিকে এই দুৰ্ঘটনাত পতিত হোৱাৰ পিছত এতিয়া আত্মীয় স্বজনেৰে এতিয়া তেজপুৰ কনকলতা সামৰিক চিকিৎসালয় ইয়াত ভৰি পৰিছে। আমাৰ সতীৰ্থ এগৰাকী আছে, যিহেতু তেওঁ ঘটনাটোৰ বিষয়ে কিছু হয়তো জানিব পাৰে, কি গম পায়?
গম পোৱা মতে তেওঁলোকৰ পৰিয়ালৰ লোকে ভাষ্য দিছে যে যোৱাকালি তেজপুৰৰ এটা গেৰেজত মানে তেওঁলোকে হেৰি কৰিছিলে, গাড়ীখন ঠিক কৰিছিলে, তাৰপিছত অন টেষ্টৰ কাৰণে গৈছিলে বুলি গম পোৱা গৈছে। আৰু গোটেইকেইজন, এটা কথা ক'ব লাগিব, গোটেইকেইজন তেজপুৰৰে হয়। কাৱৈ মাৰি আমাৰ বিপি তিনিআলি গটঙাৰ আছিলে, আৰু বেলেগটো এতিয়ালৈকে গম পোৱা নাই। তেওঁলোকে পৰিয়াললোকেও এতিয়ালৈকে কোনো ধৰণৰ মন্তব্য প্ৰদান কৰা নাই, আৰু পৰিয়াললোকে গমো নাপায় যে যুৱকেইজন কলৈ গৈছিলে। আচলতে নতুন গাড়ী বুলি পুৰণা গাড়ীয়ে, সিমানখিনি আমি গম পোৱা নাই এতিয়া। নাই গম মানে কি আৰু, আমাৰ ল'ৰাকেইজন ঢুকোৱাৰ কাৰণে মানে বেয়া লাগিছে, ইমান এটা দুখ লগা ঘটনা হৈ গ'ল যোৱা ৰাতি ঘটনাটো। পুৰণা গাড়ী আছিল, ছুইফ্ট ডিজায়াৰ পুৰণা গাড়ী, আৰু সেই গাড়ীখন আমাৰ ঘৰতো কেতিয়াবা কেতিয়াবা থয় ল'ৰাজনে, সেইকাৰণে মানে দুখ লাগিছে। মানে ল'ৰাজন আমি দেউতাককো ভালকৈ চিনি পাওঁ, বৰাদা বুলি কওঁ, গটঙা নামঘৰটো ফ্ৰণ্টতে আৰু থানাখনৰ ফ্ৰণ্টতো ল'ৰাজন চিনি পাওঁ। গতিকে ইমান ডাঙৰ ঘটনাটো হোৱাৰ কাৰণে বেয়া লাগিছে, এতিয়া গম পাই পেলাই আহিছোঁ। খুবেই এটা উঠি অহা ল'ৰা, ভাল ল'ৰা আছিলে, গতিকে কি কাৰণত কি হ'ল নাজানিলোঁ। পঢ়ি থকা ল'ৰা নহয়, অলপ ডাঙৰেই, গতিকে বেয়া লাগিছে ঘটনাটো। ইমান ডাঙৰ ঘটনা এটা হৈ গ'ল, পাঁচজন ল'ৰা আমাৰ নোহোৱা হ'ল, আমাৰ মাজৰ পৰা গুচি গ'ল অকস্মাত, খুবেই বেয়া লাগিছে আমাৰ। আটাইকেইজনে ক্ষুদ্ৰ ব্যৱসায় কৰি আছিলে বুলি জানো, সৰু সুৰা দুই ব্যৱসায়ী কৰাই ল'ৰা হয়। উঠি অহা ল'ৰা, বিয়াও সোনকালে হোৱাৰ কথা আছিল কাৰোবাৰ এজনৰ, কথাটো শুনিছোঁ ইয়াতে, গতিকে খুবেই বেয়া লাগিছে। তেজপুৰখনৰ কাৰণে আজি এটা দুখৰ বাতৰি কঢ়িয়াই আনিছে। হয়, তেজপুৰৰ বাবে আজি এটা ক'লা দিন পুনৰবাৰ কৈছোঁ, কাৰণ পাঁচজনকৈ সফল যুৱকে এটা দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰিব লগা হৈছে। পাঁচোজন যুৱকেই সফল ডেকা, পাঁচজনকৈ এটা দুৰ্ঘটনাত তেওঁলোকে মৃত্যু খাবতি ল'ব লগা হৈছে। মৃত্যুৰ কাৰণ কিন্তু কোনেও এতিয়ালৈকে ক'ব পৰা নাই, কাৰণ কেনেধৰণে বাহনখনৰ দুৰ্ঘটনাত সংঘটিত হ'ল বা তেওঁলোকৰ বাহনখনৰ কিবা বিজুতি আছিলে নেকি বা তেওঁলোকে কেনেধৰণে দুৰ্ঘটনাত পতিত হ'ল, এই বিষয়ে কোনেও কোনো কথা গম পোৱা নাই। কিন্তু এটা কথাই ক'ব লাগিব, প্ৰত্যেকে এটা কথা একেমুখে কৈছে যে যিহেতু পাঁচজনকৈ সফল ডেকা তেজপুৰৰ এটা দুৰ্ঘটনাত পতিত হ'ল, আজিৰ দিনটো তেজপুৰবাসীৰ বাবে এটা ক'লা দিন, কাৰণ পাঁচজনকৈ যুৱক এনেকৈ অকাল মৃত্যু খাবতি ল'বলগীয়া হৈছে। আৰু এতিয়া তেজপুৰত এই ঘটনাৰ পিছত এতিয়া তেজপুৰত শোকৰ ছাঁ পৰিছে। তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয় পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ। প্ৰতিজন লোকে এতিয়া দুখ পৰিছে, শোকত ম্ৰিয়মান হৈছে, কাৰণ তেজপুৰৰ পৰা পাঁচজনকৈ যুৱক এতিয়া একে এটা দুৰ্ঘটনাত হেৰাই যাব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।